Hello everyone, welcome back to my YouTube channel. Aji ahisu eta notun dinon ta notun vlog loi aru moi aji ahisu Sardanjali Kanan loi aru Sardanjali Kanan ase Jurodot ase Siria khana opposite side aru moi bhabilu olop yar olop ulai ahu aru apnalukoku dekhao video ta kori gotike saus video tu hekholoke এইখন হল এখন সৰু ষ্টেডিয়াম টাইপৰ আৰু ইয়াতে বহি পেলে প্ৰগ্ৰাম চাব পাৰি ডান্স কৰিলে কোনোবাই নিজৰ জি প্ৰতিভা আছে নিজৰ নিজৰ প্ৰতিভাবিলাক দেখাব পাৰি আৰু ওপৰত বহি ধুনিয়াকৈ দৰ্শকসকলে চাব পাৰে জায়গাটোত আৰু ইফালে হৈ আছে মানে খেলৰ জায়গাবিলাক আছে সৰু লাছলি খেলিব পাৰে ইফালে চাইডত ট্ৰেইন এখন আছে গতিকে ট্ৰেইনটো উঠি চাব পাৰে কিছুমানে আৰু এনে জেনেৰেলি ইয়াত প্ৰগ্ৰাম হয় আজি এনেকে প্ৰগ্ৰাম হোৱা নাই গতিকে আজি কোনো নাই খালি ফুৰিব আহিছে সবেই গতিকে ইভিনিং টাইমত ওলাই আহিলে ভাল লাগে আৰু ফ্ৰেণ্ডশ্বিপ ডে যিহেতু সেইটো কাৰণে সকলো ওলাই আহিছে আজি শ্ৰদ্ধাঞ্জলি কাৰণলৈ এখন বিউটিফুল পাৰ্ক হয় গুৱাহাটী মানে ওলাই কৰি আহিবৰ কাৰণে বহুত ভাল লাগে ইয়াতে ফুচকাঢ়িব পাৰি সৰু ল'ৰা ছোৱালী খেলোৱাব পাৰি গোটেইখিনি ফেচিলিটি ইয়াত আছে গতিকে চাই থাকক ভিডিঅ'টো শেষলৈকে কি কি আছে আৰু যদি ভাল লাগে মোৰ ভিডিঅ'টো প্লিজ লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্রাইব কৰিব মোৰ চেনেলটো এইটো দেখিছে এটা সুন্দৰ পুখুৰী হয় আৰু পুখুৰীটো চাৰিওকাষে এনেকে খোজকাঢ়িব পৰাকে জেগা আছে যদি ইভিনিং ৱাক কৰোঁ বুলি ভাবে কোনোবাই কৰিব পাৰে আৰু ইয়াতে খেলা ধূলা কৰাবৰ কাৰণে গোটেইখিনি ফেচিলিটি আছে চাওক ল'ৰা ছোৱালীবিলাকে কেনেকে কিমান ধুনীয়াকৈ খেলি আছে ইফালে জোলনা জুলি আছে কিছুমানে কিছুমানে চুচৰা খেলবিলাক খেলি আছে তেনেধৰণে ধুনীয়াকৈ ইভিনিং টাইমটো স্পেণ্ড কৰি আছে সকলোৱে এসব কিমান ধুনীয়াকৈ খেল খেলাই আছে ল'ৰা ছোৱালীবিলাকক Oh, my God.
এখন এখন ৰেষ্টুৰেণ্ট হয় ইয়াৰ ভিতৰতে এখন ৰেষ্টুৰেণ্ট আছে আৰু আপোনালোকৰ যিকোনো বস্তু খাব পাৰে ইয়াতে খোৱা বস্তু গোটেইখিনি আছে ইভিনিং স্নেক্সৰ পৰা ধৰি মোমো চাওমিন জুস যি বিচাৰে আইচ গোলা এনেকুৱা গোটেইখিনি আছে গতিকে আহিলে ইয়ালৈ খাব পাৰে আৰু ইভিনিং ভিউটো দেখাইছোঁ এবাৰ শ্ৰদ্ধাঞ্জলি কাননৰ ভাল লাগে আজি পানী ইয়াত এৰি দিয়া নাই এনেই পানীবিলাক থাকে আজি বন্ধ আছে পানীটো এৰি দিলে খুব ধুনীয়া লাগে দেখিবলৈ গতিকে ইমানেই আছিল আজি ভিডিঅ'টো আশা কৰোঁ ভিডিঅ'টো চাই ভাল লাগে যদি ভিডিওটো চাই ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট আৰু চেনেলটো যদি নতুন হয় প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু ছাবস্ক্ৰাইব কৰিব কেতিয়াও নাপাহৰিব গতিকে ছাবস্ক্ৰাইব কৰিব চেনেলটো ইয়াতে আইচক্ৰীম আৰু পুচকাৰ মজা ল'ব পাৰে গতিকে বহুত কম দামত পায় গতিকে আজিলৈ আহোঁ গতিকে নেক্সট ভিডিঅ'ত আকৌ লগ পাম